হৈছে, কিমান কেঞ্চেল হৈছে, কিমান মিছ হৈছে সম্পূৰ্ণ আপোনালোকক দেখাই আছোঁ এটা ভিডিঅ'ত। আজি মই টোটেল 570 টকা মাৰিলোঁ। টোটেল মাৰ কমচে কম এটা ৰাইড 10টা ৰাইড কমপ্লিট কৰিলোঁ। 10টাত 570 টকা এইটো মই পালোঁ। কোম্পানীও কিমান খালে আপোনালোকক দেখাই আছোঁ। কোম্পানী পাইছে আপোনাৰ 130 টকা কাটিলে, তাৰমানে কোম্পানী কাটিলে 130 টকা